Hello guys, মই মমি আৰু আপোনালোকে চাই আছে মমিছ লাইফ। নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজি এটা টপিকৰ ওপৰত মই মানে কেইটামান মোৰ অভিজ্ঞতাৰ কথা ক'ম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব, তেতিয়া বুজি পাব আচলতে মই ক'ব বিচৰা বস্তুটো কি হয়। যিহেতু এগৰাকী নাৰ্ছিং ষ্টুডেণ্ট, সেইটো কাৰণে আপোনালোকৰ কিছুমানক কৈছোঁ, সকলোৱে কোৱা নাই, কিছুমানৰ ধাৰণা এটাৰ বিষয়ে মই আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ, যাতে এই ধাৰণাটো আপোনালোকৰ মনত নাথাকে। মই যেতিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট নাৰ্ছিঙত আহিছিলোঁ, ফাৰ্ষ্টতে মোৰো এইম নাছিল যে মই নাৰ্ছিং কৰিম। কিন্তু কি হ'ল জানে নাই, ক্লাছ 12 পাছ কৰিলোঁ, তাৰপিছত মই কলেজ BSc কৰিছিলোঁ। কিন্তু এনেকৈ গম পালোঁ, ফৰ্ম ফিল আপ কৰি ফাৰ্ষ্টৰ বছৰটো গম পাইছিলোঁ, কিন্তু মই নাহিলোঁ, আহিব মন নাছিলে। কিন্তু ছেকেণ্ড টাইম যেতিয়া ওলাইছিলে, তেতিয়া মই ভাবিলোঁ এই দি চাওঁ, কি জানিবা পাওঁ, গুচি যাম। তাৰপিছত পালোঁ আৰু গুচি আহিলোঁ। বহুতে ভাবে নাৰ্ছ পঢ়িছে বেছি পঢ়িব মেলিব নালাগে, জাষ্ট মানে অকণমান জানিলে হৈ গ'ল, টিকাত বেজি দিব পাৰিলে হৈ গ'ল। ফাৰ্ষ্ট যেতিয়া মই আহিছিলোঁ ন, মই যেতিয়া ঘৰলৈ গৈছোঁ ফাৰ্ষ্ট টাইম, ইয়াত পঢ়ি মানে পঢ়ি থাকোঁতে ফাৰ্ষ্ট টাইম যেতিয়া ঘৰলৈ গৈছোঁ হস্পিটেলৰ পৰা, তেতিয়া দুজনৰ মানুহে মোক কি শিকিছে, তোৰ টিকাত বেজি দিব পৰা হ'লনে? মানে কি নাৰ্ছে অকল টিকাতে বেজি দিব, অকল সেইটোৱে মেইন কাম নে কিনো? আৰুতো বহুত কাম থাকে যিবিলাক চাগে আপোনালোকে গম নাপায় ইয়াৰ ভিতৰত কি হয়, সেইটো কাৰণে আপোনালোকে সেনেকৈ কয়। সেইটো ক্ষেত্ৰত একচুৱেলি কি হয়, বেছিকৈ যেতিয়া সেইটো বিষয়ৰ ওপৰত জ্ঞান নাথাকে ন, তেতিয়া সেনেকুৱা মন্তব্যবিলাক কৰে। আজি তাকে ভাবিছোঁ আপোনালোকৰ আমাক কি কি পঢ়ুৱাই বা কি কি কৰে নাৰ্ছিং আচলতে কি, সেইটোৰ ওপৰতে ক'ব বিচাৰিছোঁ। আৰু কাৰোবাৰ চাগে এনেকুৱা মন আছে যে নাৰ্ছিং কৰিম, তেওঁলোকৰ কাৰণে ভিডিঅ'টো সুবিধাজনক হ'ব। চাওকচোন আপোনালোকে, ফাৰ্ষ্টতে হ'ল নাৰ্ছ মানে কি, নাৰ্ছ মানে এনেকুৱা এগৰাকী ব্যক্তি যাক নেকি ট্ৰেইন কৰা হয় কিহৰ কাৰণে, এগৰাকী ছিক পেচেণ্ট মানে যাৰ নেকি বেমাৰ হৈ থাকে তেওঁক কেয়াৰ ল'বৰ কাৰণে, স্পেচিয়েলি এইটো হস্পিটেলত কৰা হয়। আহিব আপুনি নাৰ্ছ পঢ়িবৰ কাৰণে কি লাগিব, ফাৰ্ষ্টতে একেবাৰে ফাৰ্ষ্টত আহিব ANM নাৰ্ছিং। ANM নাৰ্ছিং কাৰণে আপোনাৰ কোৱালিফিকেশ্যন লাগিব 10+2 মানে 12 পাছ নাইবা ক্লাছ 10 পাছ, আৰ্টছ বা ছায়েন্স আপুনি দুইটাৰে হ'ব পাৰে। তাৰপিছত আহিলে GNM, GNM নাৰ্ছিঙৰ কাৰণে আপুনি কম্পালচৰি 12 পাছ হ'বই লাগিব, কিন্তু দুবছৰ আগতেতো মানে কি কয় আৰ্টছ আৰু ছায়েন্স দুইটা ষ্ট্ৰীমৰে দিছিলে, কিন্তু যোৱা বছৰ এটা আগবছৰ অকল ছায়েন্সৰখিনিহে দিয়া হৈছিলে। কিন্তু এতিয়া বা কি কৰা হয় সেইটো মই নাজানিম, গভৰ্ণমেণ্টৰ কথা কৈছোঁ। BSc নাৰ্ছিঙৰ বাবে আপোনালোকে 12+ উইথ ছায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব। তাৰপিছত আপুনি MSc নাৰ্ছিং কৰিব পাৰিব, PhD কৰিব পাৰিব, MPhil কৰিব পাৰিব আৰু কিছুমান পেপাৰৰ ওপৰত আপোনালোকে ৰিচাৰ্চো কৰিব পাৰিব। কিন্তু BSc নাৰ্ছিং কৰিবলৈ আৰু এটা অপশ্যন হ'ল, আপুনি যদি GNM কৰে, GNM কৰাৰ পিছত আৰু দুবছৰ পঢ়িব লাগে পষ্ট BSc হ'বৰ কাৰণে, আৰু তেনেকৈও আপুনি আৰ্টছৰ হ'লেও পষ্ট BSc কৰিব পাৰে, যিটোৰ নেকি লেভেলটো আপোনাৰ BSc নাৰ্ছিঙৰ সমান হৈ যায়। এতিয়া আপোনালোকৰ প্ৰশ্ন হ'ব পঢ়িবলৈ হ'লে কি কি কৰিব লাগিব। গভৰ্ণমেণ্টৰ কথা কৈছোঁ ফাৰ্ষ্টতে, আগতে এনেকুৱা আছিলে আপোনালোকক ফাৰ্ষ্টতে ফৰ্ম দিব, মেডিকেলতে দিয়ে বা সিহঁতে এটা জেগা ঠিক কৰি দিয়ে, তাত ফৰ্ম দিব, ফৰ্মখিনি আপোনালোকে ফিল আপ কৰি জমা কৰিব লাগিব। তাৰপিছত কাউন্সিলিং হয় আৰু কাউন্সিলিং হোৱাৰ পিছত আপোনালোকে পাৰ্চেণ্টেজ ৱাইজত দিয়ে, পাৰ্চেণ্টেজ ৱাইজত কাউন্সিলিং হোৱাৰ পিছত আপোনালোকে পঢ়িব পাব। কিন্তু বৰ্তমান কি হৈছে, আমি কেনেকৈ দিছিলোঁ, আমি আমাৰ ফাৰ্ষ্টতে এডভাৰটাইজমেণ্ট ওলাইছিলে, পেপাৰত ওলাইছিলে আৰু ৱেবছাইটত ওলাইছিলে, আৰু সেই এডভাৰটাইজমেণ্টটোত গৈ আমি ফৰ্ম ফিল আপ কৰিছিলোঁ ক্লাছ 12ৰ ডকুমেণ্টখিনি দি পিনে। তাৰপিছত ক্লাছ 10ৰো কিবা কিবি দৰকাৰ হৈছিলে ডকুমেণ্ট দুখনমান, কিন্তু ক্লাছ 12ৰখিনি বেছিকৈ দৰকাৰ হৈছিলে। তাৰপিছত সেইখিনি দিয়াৰ পাছত আমাৰ এক্সাম হৈছিলে, মানে তাৰপৰা আমাক ছিলেকশ্যন কৰিব, ৰেংক হ'ব সেনেকৈ। তাৰপিছত আমি এক্সামটো দিলোঁ, এক্সামটো দিয়াৰ দুমাহমানৰ পাছত আমাৰ পেপাৰত এখন লিষ্ট আহিলে যে ইমানৰ পৰা ইমানখিনি এনেকৈ ৰেংক দিয়া গ'ল। তাৰপিছত সেইখিনি কাউন্সিলিং হ'ল, আমি কাউন্সিলিঙলৈ গ'লোঁ। কাউন্সিলিঙতো কিন্তু আপোনালোকৰ মানে ৰিজেক্ট হ'ব পাৰে, আপোনাৰ যদি ডকুমেণ্ট ভেৰিফিকেশ্যন হয় তাতে, যদি আপোনাৰ ডকুমেণ্টখিনি নাথাকে তেতিয়াহ'লে তাতে কেঞ্চেলো হৈ যাব পাৰে। আৰু তাতে আমি গ'লোঁ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে, সেয়া হ'ল। তাৰপিছত আহিলোঁ আকৌ দুমাহমান নাই, তাৰপিছত দুমাহমানৰ পিছত আমাৰ এডমিশ্যন লেটাৰ দিবলৈ মাতিলে, এখন আহি পিনি আমি
স্কুলত ইয়াতে য'ত এডমিশ্যন লৈছোঁ তাতে জমা দিব লগা হৈছিলে, আৰু সেই লেটাৰখনৰ তেতিয়াও আমাক আকৌ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিছে। তাৰপিছত আমি লেটাৰখন লৈ আহিলোঁ, আহি ইয়াতে জমা দিলোঁ আৰু সেনেকৈ আমি এডমিশ্যন হৈ গ'ল। কিন্তু বৰ্তমান সময়ত চাগে কিবা অনলাইনৰ যুগ, অনলাইনেই বেছিকৈ প্ৰিফাৰ কৰিব চাগে। কি হয় যেতিয়া হ'ব তেতিয়া মই আপোনালোকক নিশ্চয়কৈ জনাম। আপোনালোকৰ মনত মানে কিছুমানে ভাবিব পাৰে যে নাৰ্ছিং পঢ়িনো কি লাভ, অকল মেডিকেলতে চাকৰি কৰিব পাৰিব, কিন্তু সেইটো নহয়। নাৰ্ছিঙৰ বহুতো স্কোপ থাকে যিবিলাক নেকি সকলোৱে নাজানে চাগে। আপোনালোকে নাম্বাৰ ওৱান মেডিকেলত কৰে সেইটোতো চবেই জানেই, মেডিকেলত লাগিবই নাম্বাৰ ওৱান। নাম্বাৰ টু হ'ল আপোনালোকে মিলিটেৰী বিভাগবিলাক গম পায় ন, মিলিটেৰী বিভাগবিলাকত নাৰ্ছিং দৰকাৰ হয় সেইটোত। নাম্বাৰ থ্ৰী হ'ল আপোনালোকে এই অইল সেইবিলাকত, এনেকুৱা কোম্পানীবিলাকত ডাঙৰ ডাঙৰ সেনেকুৱাবিলাকতো আপোনালোকৰ নাৰ্ছ দৰকাৰ হয়, তাতো আপোনালোকে এপ্লাই কৰিব পাৰে, সেইটো এটা নাৰ্ছিঙৰ স্কোপ হয়। আপোনালোকে মোবাইল নাৰ্ছিং প্ৰেক্টিছত কাম কৰিব পাৰে। মানে কি হয় কিছুমান পেচেণ্টক যেতিয়া ডিচাৰ্জ দিয়া হয় তাৰপিছতে কি হয় পেচেণ্টখিনি গাঁৱৰ ঘৰলৈ গুচি যায়। সেই গাঁৱৰ ঘৰত তেতিয়া কি হয় কিছুমানে আইভি থেৰাপি থাকে, মানে চেলাইন দি থাকিব লগা হয়, নাইবা কিছুমানৰ আপোনালোকে বহুত দিনৰ পৰা কিছুমান বেমাৰ ভুগি আছে যেনে ডায়েবেটিছ কিবা কিবি সেনেকুৱা ধৰণৰ বেমাৰবোৰ ভুগি থাকিলে তেওঁলোকক ট্ৰিটমেণ্ট দিব লগা হয়। ট্ৰিটমেণ্ট দিবৰ কাৰণে কিছুমান নাৰ্ছ মানে এনেকুৱা গাড়ীৰ দ্বাৰা গৈ তাতে ট্ৰিটমেণ্ট দিয়ে, সেনেকুৱা ধৰণৰ নাৰ্ছিঙত আপোনালোকে মানে এপ্লাই কৰিব পাৰে। আপোনালোকে স্কুলতো এপ্লাই কৰিব পাৰে। কি হয় স্কুলবিলাকত ন আপোনালোকে চিলড্ৰেনবিলাকৰ ইমিউনাইজেশ্যন চিডিউল বা চিলড্ৰেন প্ৰটেকশ্যন কিবা প্ৰগ্ৰেম থাকে, সেইবিলাকত আপোনালোকে তেতিয়া অংশগ্ৰহণ কৰিব লাগে। তেনেকুৱা ধৰণৰ আপোনালোকে এটা নাৰ্ছিঙৰ স্কোপ আছে। তাত আহিলে টেলি নাৰ্ছিং, টেলি নাৰ্ছিং মানে কি হয় ন, কিছুমান বহুত ভিতৰুৱা জেগা থাকে যিবিলাকত নেকি ডক্টৰ বা এনেকৈ ডেইলি অহা যোৱা কৰিবৰ কাৰণে সম্ভৱপৰ নহয়। তেতিয়া কি হয় তাৰে ডক্টৰ আৰু পেচেণ্টৰ মাজতে মানে ফিজিকেল ডিষ্টেঞ্চো বহুত থাকে। তেতিয়া কি হয় সেই ফিজিকেল ডিষ্টেঞ্চটো কম কৰিবৰ কাৰণে ডক্টৰজন আছে ধৰক দেলহিত, তেতিয়া আপুনি আছে একদম গাঁৱৰ ভিতৰ জেগা এটাত। তেতিয়া কি হয় আপোনাৰ মোবাইলৰ দ্বাৰা ভিডিঅ' কনফাৰেঞ্চ কৰি আপোনাৰ প্ৰব্লেমখিনি ডক্টৰজনক ক'ব আৰু ডক্টৰজনে তাৰ চলিউশ্যন দিব আৰু নাৰ্ছগৰাকীয়ে সেইটোৰ ট্ৰিটমেণ্ট দিব লাগে। সেনেকুৱা ধৰণে আপুনি টেলি নাৰ্ছিং হিচাপেও এটা নাৰ্ছিং প্ৰফেশ্যনৰ স্কোপ আছে। নাৰ্ছবিলাকে কি কি কাম কৰে আপোনালোকে ভাবে, অকল নাৰ্ছে টিকাত বেজিয়ে দিয়ে, হয় টিকাত বাৰু বেজিটো দিব লাগিবই, সেইটো মেইন কাম। পেচেণ্টজন যেতিয়া কি হয় বেমাৰ হয়, বেমাৰৰ পৰা পেচেণ্টজনে নিজৰ লাইফটো আকৌ পাবৰ কাৰণে মানে হিলিং প্ৰচেছত আমি সহায় কৰোঁ, সেইটো হ'ল মানে যেনে বেজি দিয়া ধৰক ট্ৰিটমেণ্ট দিয়া বাকীখিনি সেনেকুৱা বহুত থাকে, সেইখিনি কৰোঁ। নাম্বাৰ পেচেণ্টজনক ক্লিনিকেল আৰু ইথিকেল ডিচিশ্যন মেকিং, মানে কি হয় পেচেণ্টজন আৰু তাৰ পেচেণ্টজনৰ ফেমিলি মানে যেতিয়া নেকি কনফিউজ হৈ থাকে তেতিয়া কোনটো ডিচিশ্যন ল'ব লাগে কোনটো ল'ব নালাগে, এনেকুৱা ধৰণৰ ডিচিশ্যন মেকিংবিলাকত নাৰ্ছে পেচেণ্টক সহায় কৰে। নাম্বাৰ থ্ৰীটো কি হ'ল, ধৰি লওক এটা জেগা আপুনি কল্পনা কৰি লওক, আপুনি মেডিকেলত পেচেণ্ট হৈ আছে, তেতিয়া পুৰা মেডিকেলৰ ৰুমটো পুৰা হুলস্থুল হৈ আছে আৰু তেতিয়া আহি আপোনালোকে কমপ্লেইন কাক কৰে, নাৰ্ছক। সেইটো কাৰণে নাৰ্ছে কি কৰে, নাৰ্ছে এগৰাকী প্ৰটেক্টৰ হিচাপে কাম কৰে আৰু সেই নাৰ্ছগৰাকীয়ে তেতিয়া গৈ কি কয় যে আপোনালোকে হুলস্থুল নকৰিব, পেচেণ্টৰ অসুবিধা হৈছে আমুক তামুক সেনেকৈ কৈ দিয়ে আৰু ৰুমটো ঠাণ্ডা হৈ যায়, সেইটো হ'ল প্ৰটেক্টৰ। নাৰ্ছে এজ এ মেনেজাৰ হিচাপে কাম কৰে, মানে কি হয় ন সকলোখিনি মেনেজ কৰি ৰাখে। ডক্টৰজন আহে, আহিলে যেনিবা ধৰক তেতিয়া আমি ফাইলবোৰ মানে য'ত ত'ত পেলাই মেলি থৈ দিছোঁ, একো মেনেজ কৰি থোৱা নাই, তেতিয়া কি হ'ব আপোনালোকৰ পেচেণ্টটো জানো ভাল হ'ব, কালি কি মেডিচিন দিছিলে সেইটো জানো গম পাব নাপায় ন, সেইটো কাৰণে নাৰ্ছজনীয়ে কি কৰে কোঅৰ্ডিনেট হিচাপে সকলো লগৰ মানে মানুহৰ লগত কাম কৰে, সেইটো হ'ল নাম্বাৰ ফ'ৰ। কি কৰে নাৰ্ছে কমিউনিকেটৰ হিচাপে কাম কৰে, মানে কি কমিউনিকেশ্যন মানে ইজনে সিজনৰ লগত কথা বাৰ্তা পতা। কেতিয়াবা কি হয় ন মানে পেচেণ্টৰ কিছুমান কথা ক'ব নোৱাৰি, তেতিয়া সেই কথাখিনি আমি গাৰ্জেণ্টৰ আগত ক'ব লগা হয়, সেইটো কাৰণে পেচেণ্টে গাৰ্জেনৰ লগত ভালছে কমিউনিকেট কৰিব লাগিব, পেচেণ্টৰ লগত কৰিব লাগিব, তাৰ বাদেও আৰু নিজৰ মানে লগত যিখিনি কাম কৰা যেনে ডক্টৰ আৰু ফ'ৰ্থ গ্ৰেড সেনেকুৱা সকলোৰ লগতে ভালদৰে কমিউনিকেট কৰিব লাগিব। কমিউনিকেটৰটো ক'লে আপোনালোকে এনেকৈ ধৰণে বুজাই দিলে বুজি পাব চাগে, এজন মানুহ আহিলে যেনিবা গাঁৱৰ ইমান নজনা নেমেলা আৰু তেওঁক টেষ্ট কৰিব দিলে যিখিনি নেকি মানে মেডিকেলৰ বাহিৰত হয়, আমি আৰু তেতিয়া আমি কি কৰিলোঁ কাগজখন লিখি দি দিলোঁ, তেতিয়া কাগজখন লিখি তেওঁ পঢ়িবও নাজানে বুজি পাব জানো নাপায় নহয় ক'ত যাব কি কৰিব, সেইটো কাৰণে আমি কি কৰোঁ ভাৰ্বেলিও বুজাই দিওঁ মানে মুখেদি আমি কি ক'ত যাব লাগে কি কৰিব লাগে সকলোখিনি বুজাই দিওঁ, সেইটো কাৰণে নাৰ্ছ এজ এ কমিউনিকেটৰ হিচাপেও কাম কৰে।
লিডাৰ হিচাপে কাম কৰে নাৰ্ছ এগৰাকীয়ে। যেতিয়া নেকি এজন পেচেণ্টৰ কিবা ডিচিশ্যন এটা ল'ব লগা হয় তেতিয়া নাৰ্ছগৰাকীয়ে নিজৰ অপিনিয়নটো দিয়ে, আৰু তেতিয়া কি হয় হয় ইণ্টাৰপাৰ্চনেল ইনফ্লুৱেঞ্চটো তাতে থাকে, আৰু সেই ডিচিশ্যনটো মানে গোটেইকেইজনে মিলাই যিহেতু লোৱা হয় সেইটো শুদ্ধ হয়। তেতিয়াহ'লে ৰিহেবিলিটেটৰ, নাৰ্ছ এগৰাকীয়ে ৰিহেবিলিটেটৰ হিচাপে কাম কৰে। মানে কি হয়, ৰিহেবিলিটেশ্যন চেণ্টাৰ চাগে আপোনালোকে সকলোৱে শুনিছে, য'ত নেকি কি কৰা হয় এজন পেচেণ্টক ইলনেছৰ পৰা নাইবা কিবা এক্সিডেণ্টৰ পৰা নাইবা কিবা এনেকুৱা ইভেণ্টবিলাকৰ পৰা এটা নৰ্মেল ফাংচনিং নিজৰ লেভেললৈ অনা হয়, তাত সহায় কৰে। আৰু এটা মেইন পইণ্ট কি জানেনে, টিচাৰ হিচাপে কাম কৰে। এতিয়া আপুনি নাৰ্ছ পঢ়িব আহিছে, আপোনাক কোনে পঢ়াব? ওপৰৰ পৰাটো ডাইৰেক্ট ভগৱান নামি আহি পঢ়াব নোৱাৰে ন, সেইটো কাৰণে নাৰ্ছক কোনে পঢ়ায়, নাৰ্ছে পঢ়ায়। কিন্তু তাৰ বাবে আপোনালোকক ফাৰ্ডাৰ ষ্টাডি লাগে, ফাৰ্ডাৰ ষ্টাডি কৰাৰ পিছত আপোনালোকে মানে নাৰ্ছক শিক্ষা দিব পাৰিব। আপোনালোকে কি ৰিচাৰ্চ কৰিব পাৰিব কিহৰ ওপৰত, আপোনালোকে বিভিন্ন ধৰণৰ ৱে, যেনে আপোনালোকৰ ধৰক কিবা এটা ইনভেষ্টিগেশ্যন ৱে, সেনেকুৱা কিবা কিবি ওপৰত আপোনালোকে ৰিচাৰ্চো কৰিব পাৰিব। ইমানখিনি কাম কৰোঁ নাৰ্ছে, তথাপি আপোনালোকে কি কৰে কি বুলি কয় কিছুমানে, অকল টিকাত বেজী দিয়ে। টিকাত বেজী দিয়ে ঠিক আছে, হা টিকাত বেজী দিবৰ কাৰণে আমি কিমানখিনি পঢ়িব লগা হৈছে, হয়নে? আপোনালোকে এবাৰ বুজি চাব, ফাৰ্ষ্ট ইয়েত আমি কিমান পঢ়িব লগা হৈছে, ছেকেণ্ড ইয়েৰ থাৰ্ড ইয়েৰ কিমান কি কি পঢ়িব লগা হৈছে, নাৰ্ছিংটো কিমান টান। আমি চাওক, আপোনালোকে মানে ভাবে যে নাৰ্ছিংটো টান নহয়, একেবাৰে ইজি ছাবজেক্ট, কিন্তু সেইটো একেবাৰে ভুল, বহুতেই টান হয়, বহুত ইয়াতে পঢ়িব লগা হয়, আপুনি পঢ়িব লগা থাকে, পঢ়িবতো লাগিব, হয়নে? আপোনালোকে জেনেৰেল কোৰ্চবিলাকত অকল পঢ়া থাকে, কিন্তু ইয়াতে আমি কি কৰিব লাগে, পঢ়িবতো লাগেই, লগতে ডিউটি থাকে, নাইট ডিউটি থাকে, হাজাৰটা এছাইনমেণ্ট, আকৌ স্কুলত প্ৰেক্টিকেল কিমান কৰিব লাগে ভাবক, নাইট ডিউটিত কিমান কষ্ট হয়, তথাপি সেইটো আমি পিছদিনা স্কুল যাব লগা হয় ন, ক্লাছটো কৰিব লগা হয়। আমাৰ ফাৰ্ষ্ট ইয়েৰতে আছে টোটেল 4টা ছাবজেক্ট, কিন্তু 4টা ছাবজেক্টৰ ভিতৰত আমাৰ কিতাপ নাই বুলি ক'লেও 6খন 7খন, ফাণ্ডামেণ্টেল কমিউনিটি পঢ়িব লাগিব আপোনালোকে, তাৰপিছত চাইকলজি আৰু ছ'চিয়লজি, নিউট্ৰিশ্যন, এভ্ৰিথিং পঢ়িব লগা হয়। তাৰপিছত আপোনালোকে ফাৰ্ষ্ট ইয়েৰত আৰু পঢ়িব লাগিব এনাটমি, কি হয় জানেনে, মানুহৰ একেবাৰে চুলি আগৰ পৰা ভৰি আঙুলিটোলৈকে সকলোখিনি আপোনালোকে ফাৰ্ষ্ট ইয়েৰতে পঢ়ি ল'ব লাগিব, তেতিয়াহে আপুনি বেজীটো ক'ত দিব সেইটো জানিব পাৰিব। হাতত দিব লগা বেজীটো যদি আপোনালোকে অকণমান তলত হয় তেতিয়া কিন্তু পেচেণ্টৰ সেই হাতটো কাম নাইকিয়া হৈ যাব পাৰে। কমৰ দিব লগা বেজীটো যদি অকণ ওল্টা পোল্টা হয় সেইটোৱেই ছেইম হ'ব যে আপোনালোকৰ ভৰিটো কাম নাইকিয়া হৈ যাব পাৰে। সেইটো কাৰণে কথাটো ভাবি চিন্তি ক'ব যে অকল টিকাত বেজী দিয়াটোৱেই নহয়। তাৰোপৰি ছেকেণ্ড ইয়াৰত আহিব আপোনাৰ মেণ্টেল, আপোনালোকৰ মেণ্টেল ষ্টেটাছটো আমাৰ নাৰ্ছিঙত বহুত ইম্পৰ্টেণ্ট। আপোনালোকৰ মেণ্টেল ষ্টেটাছটো কেনেকুৱা আছে তাৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকৰ ট্ৰিটমেণ্ট হ'ব। তাৰপিছত আহি গ'ল আপোনালোকৰ চাইল্ড হেল্থ, শিশুবিলাকৰ যিখিনি বেমাৰ হয় তাৰ ওপৰত আমি অধ্যয়ন কৰিব লগা হয়। তাৰপিছত আহি গ'ল আপোনালোকৰ মেডিকেল চাৰ্জিকেল 1, 2, ইয়াতে সমস্ত আপোনাৰ চুলি প্ৰব্লেমটোৰ পৰা আৰম্ভ কৰি আপোনালোকৰ পেটৰ প্ৰব্লেম, যিমান ডাঙৰ ডাঙৰ প্ৰব্লেম হৈছে, গেষ্ট্ৰিক হৈছে, কি কয় কেঞ্চাৰ হৈছে, ডিঙিৰ বেমাৰ হৈছে, সকলো চাগে আমিও পঢ়িব লগা হয়। কিহৰ কাৰণে জানে, আমি নাৰ্ছিং কেয়াৰ কেনেকৈ দিম যদি আমি বস্তুটোৰ বিষয়ে নাজানো? আপোনালোকৰ দাঁতৰ পোকে খাইছে তাৰ ওপৰতো আমি পঢ়িব লগা হয়, পূৰা মানে বহলভাৱে পঢ়িব লগা হয়। আছে থাৰ্ড ইয়েৰটো আপোনালোকে যিহেতু নাৰ্ছেই ডেলিভাৰী কৰে, সেইটো কাৰণে ডেলিভাৰী এভ্ৰিথিং পঢ়িব লগা হয়। তাৰ উপৰি আপোনালোকে কমিউনিটিত গৈ কেনেধৰণৰ কেয়াৰ দিব তাৰখিনি, তাৰ ওপৰতো আপোনালোকে অধ্যয়ন কৰিব লগা হয়। ভাবক নাৰ্ছিং বিষয়টো কিমানেই টান হ'ব পাৰে। কিন্তু নাৰ্ছিং কৰাৰ পিছত সুবিধাটো কি দেখিছে নহয়, কিমানখিনি স্ক'প আছে নাৰ্ছিঙৰ। আপোনালোকে তাতে এপ্লাই কৰিলে মানে নিজৰ যদি কোৱালিটি থাকে তেনেহ'লে অভিয়াছলি ক'ৰবাত নহয় ক'ৰবাত চাকৰিটো পাবই। তাৰো যদি তেতিয়াও যদি আপোনালোকে এখন পাবলৈ তাতে দিগদাৰ হয়, মানে দিন লাগে, অভিয়াছলি এইটো পাবই, কিন্তু দুদিনমান দেৰি হ'ব পাৰে, তেতিয়াহ'লে আপোনালোকে এখন প্ৰাইভেট নাৰ্ছিং হোমত কৰিবও পাৰে চাকৰি। প্ৰাইভেট নাৰ্ছিং হোমত কৰিলেও আপোনালোকে ধুনীয়াকৈ চলি থাকিব পাৰে, যিহেতু আমাৰ সকলোৰে কাৰণে পইচাটো বহুত দৰকাৰ। আমি কিবা এটা কৰিব হ'লেতো পইচাটো ল'মেই ন, কোনেনো পইচা লোৱা নাই, চবেইতো নিজৰ কিবাটো দি হ'লেও পইচাটো ল'বই ন। সেইটো কাৰণে নাৰ্ছিংটো এটা মানে ভাল প্ৰফেশ্যন বুলি ভাবোঁ, য'ত নেকি আপুনি নিজৰ নিজস্বতাটো বজাই ৰাখিব পাৰে। কেতিয়াবা কি হয় জানেনে, যেতিয়া নেকি ডিউটি কৰি থাকোঁ কিছুমানে আহি কয় দেই এজনী মেট্ৰিক ফেইলহে, কিন্তু সিহঁতে নাজানে যে মানে ইয়াতো নাৰ্ছিঙতো কিমান ওপৰলৈকে পঢ়িব পাৰে। মেট্ৰিক ফেইল কৰি আহিছে চাগে নাৰ্ছ পঢ়িবলৈ, কিন্তু বৰ্তমান এতিয়া দেশখন উন্নত হৈছে, সেইটো কাৰণে আপোনালোকেও নিজৰ মেণ্টেলিটিটো অলপ উন্নত কৰক আৰু চবকে নিজৰ নিজৰ জেগাত ৰেচপেক্ট দিবলৈ চেষ্টা কৰক। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব, আৰু যদি কিবা নাৰ্ছিঙৰ ওপৰত জানিব লগা আছে মই যিমানখিনি পাৰোঁ, মই যিমানখিনি জানো মানে সেইখিনি আপোনালোকক
কম, কমেন্ট কৰি জনাব বা মোক মেছেজ কৰিব। শেষত বাই বাই, আপোনালোকে সকলোকে নিজৰ নিজৰ জেগাৰ ৰেচপেক্ট দি যাওক। বাই বাই, লাভ ইউ অল।